নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক অসমীয়া নতুন বছৰৰ ভৰপূৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ নতুন অসমীয়া বছৰটো আপোনাৰ সকলো দিশতে সুখ সমৃদ্ধি আৰু সফলতাৰে পৰিৱৰ্তন হোৱাৰ কামনা কৰিছোঁ আপোনাৰ স্বাস্থ্য কৰ্ম ব্যৱসায় প্ৰেম বিবাহ শিক্ষা পাৰিবাৰিক ক্ষেত্ৰ আদি সকলো দিশতে আৰু ধন সম্পদেৰে ভৰপূৰ এটা সফলতম বছৰ হওক আপুনি চাই আছে নতুন অসমীয়া বছৰৰ তোলাৰাশি আৰু তোলা লগ্নৰ বাৰ্ষিক ৰাশি ফল তোলাৰাশিৰ আদি আখৰ ৰ আৰু দন্ত আদি চৈধ্য চিত্ৰা নক্ষত্ৰ পোন্ধৰ ছাত্ৰী নক্ষত্ৰ আৰু ষোল্ল বিশাখা নক্ষত্ৰৰ দ্বাৰা এই ৰাখি গঠিত বৰ্ষচক্ৰ ফল অনুসৰি এই বছৰ চৈধ্য নক্ষত্ৰৰ পৰ্বতে যোৱাৰ বাবে ধনাগম আৰ্থিক উন্নতিৰ যুগ আৰু পোন্ধৰ আৰু ষোল্ল নক্ষত্ৰৰ এই বছৰ চক্ৰে যোৱাৰ বাবে দৰিদ্ৰতা আৰ্থিক চিন্তা বৃদ্ধিৰ যুগ কিন্তু বছৰটোত নক্ষত্ৰৰ ফল অনুসৰি আপোনাৰ আয় পাঁচ আৰু ব্যয় তিনি হয় বছৰৰ বাৰটা মাহত আপোনাৰ নক্ষত্ৰ অনুসৰি প্ৰত্যেক মাহত ক্ৰমান্বয়ে কেনে ফল লাভ হ'ব সেই বিষয়ে আমি জানি লওঁ আহক বহাগ মাহত আপোনাৰ বিদ্যা শিক্ষাত উন্নতি আৰু অৰ্থ লাভ জেঠ মাহত আপোনাৰ ব্যৰ্থতাৰ দুখ আৰু আহাৰ মাহত বন্ধুৰ সহায়ত উন্নতি শাওণ মাহত চৈধ্য আৰু পোন্ধৰ নক্ষত্ৰৰ বিফলতাৰ দুখ আৰু ষোল্ল নক্ষত্ৰৰ সন্মান লাভ জনপ্ৰিয়তা বৃদ্ধি আৰু ভাদ মাহত আপোনাৰ ধন সম্পদ বৃদ্ধি আহিন মাহত চৈধ্য নম্বৰ নক্ষত্ৰৰ প্ৰতিশ্ৰুতিভংগৰ দুখ আৰু বন্ধন ভয় আৰু পোন্ধৰ আৰু ষোল্ল নক্ষত্ৰৰ মান বৃদ্ধি কাতি মাহত আপোনাৰ ভোগ সুখ আমোদ প্ৰমোদ আৰু আঘোণ মাহত আপোনাৰ বন্ধন ভয় চিন্তা আৰু দুখ পুহু মাহত আপোনাৰ ভ্ৰমণসুখ আৰু নানা প্ৰকাৰ সুখ ভোগ মাঘ মাহত নানা প্ৰাপ্তি আৰু ভোগবিলাস বিনোদন ফাগুন মাহত আপোনাৰ আমোদ প্ৰমোদ আৰু ভ্ৰমণত সফলতা আৰু চ'ত মাহত আপোনাৰ বাঞ্ছা পূৰণ আৰু প্ৰাপ্তিৰ আনন্দ আদি এইবাৰ আমি তোলা লগ্ন অনুসৰি বছৰটো আপোনাৰ কেনে যাব সেই বিষয়ে জানি লওঁ আহক যদি আপোনাৰ তোলা লগ্ন তেতিয়াহ'লে এপ্ৰিল মাহৰ বেছিভাগ সময় শুক্ৰৰ অৱস্থান আৰু ধনাধিপতি মংগল শনিৰ লগত অশুভ নক্ষত্ৰত থাকি আপোনাৰ গোপন প্ৰতিদ্বন্দ্বী আৰু শত্ৰুৰ দ্বাৰা মনো কষ্ট পোৱাৰ যুগ ইয়াত ভাগ্যপতি বোধ নিজ ক্ষেত্ৰত থাকি বিভিন্ন দিশত আপোনাৰ খৰচো বঢ়াব কিন্তু বৃহস্পতি এপ্ৰিললৈকে আপোনাৰ সহযোগতে থাকিব মে' মাহৰ পৰাও গ্ৰহসমূহে আপোনাক বিভিন্ন প্ৰকাৰ সমস্যা সমাধানত সহযোগ দিব আৰ্থিক উন্নতি দিব প্ৰেম বিবাহ আদিৰ ক্ষেত্ৰত সফলতা আৰু বিজয় দিব বিবাহৰ সংযোগ দিয়াৰ লগতে পাৰিবাৰিক সন্তুষ্টিও দিব কিন্তু মঙ্গল চৌব্বিছ এপ্ৰিললৈ আৰু শনি প্ৰায় গোটেই বছৰটোৱেই অশুভ নক্ষত্ৰত থাকি পুত্ৰ কন্যা আৰু ধন সম্পত্তিৰ বাবে আপোনাৰ চিন্তা নবঢ়াবলৈ আপোনাক অধিক যত্ন আৰু সাৱধানতাৰ প্ৰয়োজন হ'ব কৰ্মক্ষেত্ৰত জটিলতা আত্মীয় স্বজনৰ পৰা দুশ্চিন্তা আদিৰ ক্ষেত্ৰত মংগল শনি প্ৰধান অশুভ মে' মাহৰ পৰা মংগল ষষ্ঠলৈ আহি আপোনাৰ কৰ্মত পদোন্নতি নতুন কৰ্মলাভ জনপ্ৰিয়তা আৰু সন্মান বৃদ্ধি কৰিব তথা শত্ৰুৰ পৰাজয় আদিত আপোনাৰ বিজয় অব্যাহত ৰাখিবলৈ প্ৰয়াস কৰিব আনহাতে ষষ্ঠপতি আৰু তৃতীয়পতি হিচাপে বৃহস্পতি অষ্টমলৈ আহি স্বাস্থ্য সংক্ৰান্ত ক্ষেত্ৰত আপোনাৰ ভুল সিদ্ধান্তবশতঃ বা ভুল চিকিৎসাবশতঃ খৰচ আৰু দুশ্চিন্তা নাবাঢ়িবলৈ আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব শনি আদি গ্ৰহসমূহে শিক্ষাৰ উন্নতিত আপোনাক সহযোগ দিলেও স্বাস্থ্যৰ বাবে আপোনাক অধিক মনোযোগৰো আৱশ্যক হ'ব বছৰটোত শনি কিছু ক্ষেত্ৰত ভাল হ'লেও অশুভত্বহে অধিক থাকিব বছৰৰ শেষত শনিৰ সঞ্চাৰ আপোনাৰ বাবে ভাল পৰিগণিত হ'ব শনিৰ প্ৰতিকাৰৰ প্ৰয়োজন হ'ব শনিবাৰ পালন কৰা বা শনি বা হনুমান মন্দিৰ আদি দৰ্শন পূজা অৰ্চনা আদিত শুভল বঢ়াব পাৰিব এইবাৰ আমি ৰাখি অনুসৰি বছৰটো আপোনাৰ কেনে যাব কি শুভা সুফল লাভ হ'ব সেই বিষয়ে জানি লওঁ আহক বছৰ আৰম্ভতে আৰু ভাগ্যপতি বোধ আপোনাৰ পৰা ষষ্ঠত নিজ ক্ষেত্ৰত বক্ৰী আৰু অশুভ নক্ষত্ৰত থাকিব কিন্তু ইয়াত আপোনাৰ ৰাশি অধিপতি শুক্ৰ তুংগী হৈ ৰাহুৰ লগত থাকিব আনহাতে কৰ্মপতি আপোনাৰ ভাগ্যত থাকিব ফলত কৰ্মক্ষেত্ৰত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ প্ৰকৃত মৰ্যাদা আৰু সফলতা প্ৰাপ্ত হ'ব গোপন প্ৰতিদ্বন্দ্বীসকল নিষ্প্ৰভ হ'ব আপোনাৰ মান আৰু জনপ্ৰিয়তা বাঢ়িব নিবনুৱাই নতুন কৰ্মৰ সন্ধান লাভ কৰিব য'ত আপোনাৰ সন্তুষ্টিও থাকিব কৰ্মচাৰীৰ পদোন্নতি আদি শুভল লাভত মনোবল আৰু উৎসাহ বাঢ়িব কৰ্মৰ পৰিৱেশৰ সমস্যাসমূহ নোহোৱা হৈ আপোনাৰ আত্মবিশ্বাস বঢ়াব কিন্তু মে' মাহৰ পৰা বৃহস্পতিৰ সঞ্চাৰ আপোনাৰ শুভ বুলিব পৰা নাযাব একাধিক শুভ সংযোগ লাভ হ'লেও ভুল সিদ্ধান্ত গ্ৰহণ বা সিদ্ধান্তৰ বিলম্বৰ ফলত এনে উন্নত সুযোগ যাতে আপোনাৰ হাতৰ পৰা এৰাই নাযায় তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব মে' মাহৰ পৰা গোটেই বছৰটো বৃহস্পতি আপোনাৰ অষ্টমত শত্ৰু ক্ষেত্ৰত থাকি শুভ বুলিব পৰা নহ'ব বছৰটোত কৰ্মক্ষেত্ৰত সহকৰ্মীৰ পৰাও কিছু সমস্যাৰ উদ্ভৱ নহ'বলৈ আপুনি নিজৰ আচৰণ আৰু বাক্য বিনিময়ৰ ক্ষেত্ৰত মনোযোগ বঢ়াব লাগিব কিন্তু আপোনাৰ আৰ্থিক উন্নতি অব্যাহত থাকিব ব্যৱসায়তো এই বছৰ যেনেদৰে আপোনাৰ পৰিশ্ৰম বাঢ়িব তেনেদৰেই আৰ্থিক উন্নতিত সন্তুষ্টিও থাকিব নতুন ব্যৱসায় আৰম্ভ কৰাৰ ক্ষেত্ৰতো এটা উন্নত বছৰ হ'ব যদিও যুগ্ম ব্যৱসায় আৰম্ভ কৰাৰ ক্ষেত্ৰত ভাল বুলিব পৰা নাযাব কিয়নো মংগল শনিৰ লগত অশুভ নক্ষত্ৰত থাকি আৰু ৰবি আৰু কেটুৰ অৱস্থান ভাল বুলিব পৰা নহয় কৰ্মৰ বাবে এই বছৰ প্ৰধানকৈ আপোনাৰ বাবে শনি আৰু কেটু দোষী শনিৰ প্ৰতিকাৰ প্ৰয়োজন হ'ব কিয়নো শনি শেষৰ পোন্ধৰ দিনৰ পৰাহে ভাল বুলিব পৰা যাব গোটেই বছৰটোৱেই অশুভ অশুভ নক্ষত্ৰতে অৱস্থান কৰিয়েই থাকিব প্ৰেম বিবাহ আৰু পাৰিবাৰিক ক্ষেত্ৰত এপ্ৰিললৈকে কিছু শ্ৰেষ্ঠতম সময় আপুনি লাভ কৰিব প্ৰেমৰ সম্পৰ্কক বিবাহৰ জৰিয়তে স্থায়িত্ব দিব পাৰিব পাৰিবাৰিক পৰিৱেশত আশা কৰা ধৰণে আপোনাৰ সন্তুষ্টিও থাকিব বিবাহৰ সংযোগতো আপোনাৰ আশা পূৰণ হ'ব কিন্তু মে' মাহৰ পৰা বৃহস্পতিৰ সঞ্চাৰ আৰু শনিৰ অৱস্থানৰ ফলত ভুল বুজাবুজি মতৰ পাৰ্থক্য আদিৰ ফলত পৰিৱেশ নিম্নগামী নহ'বলৈ আত্মবিশ্বাস বৃদ্ধিৰ প্ৰয়োজন হ'ব শুক্ৰই অকলেই আপোনাৰ পক্ষত থাকিব যদিও তুলনামূলকভাৱে আন গ্ৰহসমূহৰ শুভ প্ৰভাৱ কিছু নিম্নমানৰ হ'ব শিক্ষাৰ ক্ষেত্ৰত বছৰৰ আৰম্ভণিতে মংগল অশুভ নক্ষত্ৰত থকাত আৰু শনি অশুভ নক্ষত্ৰত থকাৰ বাবে আপোনাৰ সুনাম অৰ্জনত সামান্য বাধা আহিব যদিও আপোনাৰ স্থান আৰু মান অক্ষত থাকিব উচ্চ শিক্ষাৰ বাবে কৰা ভ্ৰমণত উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে সফলতা লাভ কৰিব পাৰিব কিন্তু প্ৰতিযোগিতামূলক পৰীক্ষাত আশা কৰা ধৰণে সফলতাৰ বাবে আপুনি বছৰৰ শেষলৈকে ৰুব লগা হ'ব পাৰে আপোনাৰ বাবে বিশেষকৈ শনিকে অশুভ বিবেচিত কৰা হ'ব শনিৰ প্ৰতিকাৰ কৰিলে স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি শুভ ফল পাব গুৰুতৰ ৰোগৰ আশংকা নাথাকিলেও ভুল সিদ্ধান্ত আৰু ভুল চিকিৎসাৰ প্ৰভাৱত স্বাস্থ্যহানিৰ আশংকাও নথকা নহয় শনীয়ে পুৰণা ৰোগৰ আকস্মিক উত্থানতো সহযোগ কৰিব ইয়াত অৱশ্যে কেতুও অশুভ যাৰ বাবে বছৰটোত আপোনাৰ খৰচ বাঢ়িব বছৰৰ শেষৰ পৰা স্বাস্থ্য কৰ্ম আদি সকলো দিশতে আপোনাৰ কম উন্নতি থাকিব আৰু মানসিক সন্তুষ্টি লাভ হ'ব এইবছৰ আপোনাৰ প্ৰধানকৈ শনি আৰু কেটু অশুভ আপোনাৰ বাবে বগা বিচিত্ৰবৰণ আৰু নীলা ৰং এই বছৰ অধিক শুভ থাকিব আৰু ছয় আৰু আঠ সংখ্যা ভাল থাকিব প্ৰতিকাৰৰ ক্ষেত্ৰত শনিবাৰে ব্ৰত ৰাখি সন্ধ্যা হনুমান চৰিত্ৰ পঢ়াৰ অভ্যাস কৰিব পাৰে তেতিয়া শুভল বঢ়াব পাৰিব নতুন বছৰটো আপোনাৰ সৰ্বতোপ্ৰকাৰে মঙ্গলময় হওক এইটো বছৰেই আপোনাৰ জীৱনৰ সফলতাৰ সৰ্বোৎকৃষ্ট শ্ৰেষ্ঠতম বছৰ হওক শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অন কৰি ৰাখক আৰু ইয়াৰ লগতে আজিৰ এই ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ অহা নতুন বছৰটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ নতুন বছৰটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হওক শুভ নতুন অসমীয়া নৱবৰ্ষ ধন্যবাদ